তো গাইজ কালিতো মানে আজি ৰাতিপুৱা মানে ভিডিঅ'টো বনোৱা নহ'লে ৰাতি ঘূৰাটো নহ'লেই কেলে কি মানে আমি ৰাতি ওলাম বুলি ভাবিছিলোঁ কেছটো এনেকুৱা হৈ গ'ল যিহেতু আমি গোটেই ৰাতিটো আমি ফুৰিলোঁ মানে দিনৰ 12টা বজাৰ পৰা একদম ৰাতিপুৱা হৈ গ'ল মানে 3টা বজালৈকে ফুৰিয়ে থাকিলোঁ তাৰ বাইক লৈ আকৌ মটৰ ব্লক কৰাই নহ'ল তো সেইকাৰণে ভাবিছোঁ এতিয়া অকণমান কেইটামান আছে দেখাই দিওঁ এইপিনে আমাৰ বক্স আনে নে নানে নাজানো কিন্তু এতিয়া চলাম মই চন্দনদাৰ বাইক হিমালয়ান নতুন হিমালয়ান আহি গ'ল নম্বৰ প্লেট একদম চাকাক হৈ আছে বাইকখন অফ ৰোড টায়াৰ এইটো টায়াৰত চলাবলৈ মানে অফ ৰোডত বঢ়িয়া হয় এখন বাইক এতিয়া বিন্দাছ চলাম এতিয়া চন্দনদাই এইফালে আছে এতিয়াতো ইয়াৰ বাইক চলাম ধুনীয়াকৈ চাওঁ কেনেকুৱা এক্সপিৰিয়েঞ্চ আজি এইটো ছেকেণ্ড টাইম হিমালয়ান তো বহিবলৈ একদম কমফৰ্টেবল বঢ়িয়া আছে ইয়াত গোটেই নেভিগেশ্যনটো ওলাই থাকে ইয়াত আপোনাৰ গোটেই RPM আছে ইয়াত স্পীডোমিটাৰ আছে অল টোটেল ক্লিয়াৰ আপোনাৰ ইয়াৰ এইটো কিহৰ হয় যে এইটো স্লেট মিটাৰ মানে নিডেল আৰু আচ্ছা এইটো ফিউল মিটাৰ গোটেইটো ইয়াত লাগি আছে তো এতিয়া চলাই চাওঁ প্ৰথম চলো अभी चलते हैं इस बाइक को दौड़ाते हैं थोड़ा ऑफ रोड करके ओ तमाम स्मूथ देखो बाइकখন वे अल्टीमेट ओ आराम ना ঠিকে আছে পুৰা স্মুথ হ্যাঁ ভাল লাগিছে চলাই একদম আৰাম লাগিছে একদম কমফৰ্টেবল বাইক এনেকুৱা বাইক লৈ আৰু অফ ৰোডত চলোৱা এটা মজাটো বেলেগ কাৰণ এখন কিং হয় কিং অফ ৰোডৰ কিং তামাম সফট তো গাইজ ইয়াত দেখিব পাইছে খাটাৰা বক্স লগাই দিছে তো এইফালে তো যাব নোৱাৰিম এইফালৰ পৰাই যাম এতিয়া একো নাই মানুহৰ মানে পূজা এতিয়ালৈকে খতম হোৱা নাই কাৰণ আজি ভাষণ আজিয়ে লাষ্ট পূজা কেতিয়া আহিলে পূজা কেতিয়া গ'ল মই নিজে গম নাপালোঁ প্ৰথম দিনাখনো ঘূৰিলোঁ ছেকেণ্ড দিনাখনো অলপ চলপ মানে সেনেকুৱাকৈ ঘূৰা হোৱা নাই মানে লাষ্টৰ দিনাখন ট'টেলি ঘূৰিলোঁ তো এতিয়া মানে মনটো অলপ বেয়া লাগিছে কেলে ট'টেলি পূজাটো আজিয়ে খতম আৰু ষ্টেণ্ড পৰি আছে ষ্টেণ্ড উঠিলে ট'টেলি স্মুথ বাইক তো আজি ভাষণ ক'ত কি হৈছে সেইটো আমি আজি চাম তো আমাৰ পূজাত আজি আহিব ডিজে যোৱাবাৰ ডিজেটো মই বজাইছিলোঁ এবাৰ চাওঁ কি হয় কোনে বজায় যদি বেলেগ মানুহ আহে নাজানো যদি নাহে তো ডিজেটো আজি মই বজাম এইটো তো চিয়'ৰ তো এইখনে আমাৰ পূজা আমি ইয়াত পৰাই আমি চব কৰোঁ তো আহি গ'ল ট্ৰেক্টৰ আহি গ'ল নিবলৈ কাৰণে তো আহিব এতিয়া লাহে ধীৰে ডিজে আহিব এইবোৰ গাড়ীবিলাক ৰেডি হৈছে জেনেৰেটাৰ উঠাই আছে তাৰপিছত গৈ কিনে চালিয়া আৰু শান্তি পৰাটো এতিয়া বক্স ৰেডি হৈ আছে এতিয়া আমাৰ বক্সো আহি আছে আল্টিমেট লাগিব বাইকখন চলাইও ভাল লাগিছে সেইফালে চবফালে ভাষণৰ কাৰণে মানে ৰেডি হৈ আছে বক্স আনি ৰেডি একদম আজি চবফালে ডিজে বজিব নাকা বন্দী হৈ যাব আজি মানে ভালো লাগিছে বেয়াও লাগিছে কাৰণ আজি মানে পূজা শেষ মানে আজিয়ে লাষ্ট তো সেইবাবে আৰু ভালো লাগিছে বেয়াও লাগিছে আৰু কি কৰিম আৰু আজি যিহেতু লাষ্ট ভাষণে আৰু আজি সকলোৱে মা দুৰ্গাক বিদায় দিব আৰু আকৌ অহা বছৰত আকৌ ভালকৈ চাম আকৌ ভালকৈ ফুৰিম তাৰে আশা কৰিলোঁ আৰু মা দুৰ্গাই যাতে সকলোকে আশীৰ্বাদ কৰে যাতে সকলোৰে সপোন সকলোকে পূৰণ কৰে তাকে মই আশা কৰোঁ আৰু সকলোকে ভালে কুশলে ৰাখে তো গাইজ বজাৰ ফালে এতিয়াও ভিৰ হৈ আছে ভাই মানিব লাগিব কিন্তু দেই আল্টিমেট কিন্তু এতিয়া বক্স চবফালে লগাইছেনে নাই সেইটোহে মেইন আমাৰতো কি আৰু ল'ৰাবিলাকৰ ডিজেহে লাগে মেইন পূজা আহিছে এতিয়া দিনত কেদাৰনাথতো ইয়াত বক্স ৰেডি কৰিলে ভাল লাগিছে চাবলৈ কাৰণে এইফালেও তো মানে আজি চবফালে মানে ডিজে বজিবই তো এইফালে ফাইনেলি বক্স হৈ গ'ল ৰেডি তো এতিয়া আমি ৰেডি হ'মগৈ ভাত চাত খাই মেলি ওলাম এতিয়া ভাতটো খোৱাই নাই ৰাতিপুৱা একো খোৱাই নাই আৰু ডাইৰেক্ট মানে ভিডিঅ' বনাব লাগে কাৰণে ওলাই আহিলোঁ আৰু তো এইপিনে দেখিছে পূৰা খাটাৰা কেদাৰনাথত বক্স ৰেডি কৰি আছে আৰু বহুত জেগা আছে চাবলগীয়া তো সেইফালে জেগাবিলাক অকণমান চাওঁগৈ এতিয়া মাৰবাৰী চাৰিআলিত হয়তো ইয়াতো বক্স আজি এবাৰ ওলাইছে বহুত খাটাৰা বক্স এইটো গম পাইছোঁ চাল্লা খাটাৰা বক্স ওলাই দিছে ইয়াতো মজা আজি মানে ভাই সাহেব हमको जाने दीजिए बहुत ही बढ़िया तो मज़ा लगी এখন बाइक चलाए टोटली स्मूथ बाइक ओह माय गॉड दिल आ गया इसमें तो मेरा दिल आ गया भाई साहब ओह এতিয়া দুৰ্গা পূজা মানে খতম হোৱাই না মানুহে এতিয়া চাই আছে চবফালে সেইফালে মূৰ্তি উঠালে জয় কৃষ্ণ জয় দুৰ্গা মা আল্টিমেট এইফালে বক্স ৰেডি দেখোন এবার ডিজে বাড়বো মজা
চবফালে ৰেডি কৰিছে এইফালে পৰা গেম বজাৰ চাই কিনে ঘৰ ফালে যাওঁ ডাইৰেক্ট অ' ভাই চাফ এফালেও খাটাৰা বনাইছে খাটাৰা মা দুৰ্গা উঠালেই এতিয়া ডিজেটো লগাব বাকী আছে ইয়াত এই ছোটে কৃষ্ণ কৃষ্ণ এতিয়া ডিজে ৰেডি হৈ আছে মা দুৰ্গা উঠিলেই গাড়ীত এইপিনে লাইটিং চাইটিং ডিজে চবফালে অকল ডিজে আজি যিহেতু লাষ্ট পূজা আজি ফিনিচিং পূজা আৰু মানে আজিয়ে ফিনিছ আৰু আজিয়ে লাষ্ট হয় আজিয়ে ফাৰ্ষ্ট এইফালেও খাটাৰা বক্স লগাইছে ভাই 10টামান বক্স লগাই দিছে এইফালে দেখোন